ক্ৰমাৎ ভয়ংকৰ ৰূপত বৃদ্ধি হ'ব ধৰিছে মহাবাহু ব্ৰহ্মপুত্ৰৰ বান। বৰুইতৰ বাহনী পানীত জলমগ্ন হৈ পৰিছে ছয়গাঁও সমষ্টিৰ শ শ গাঁও। হাহাকাৰ কৰি থকা ৰাইজৰ খবৰ ল'বলৈ কোনো আহৰি নাই সমষ্টিৰ বিধায়কজনৰ। ৰাইজৰ এনে জটিল সময়তো বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিবলৈ ছয়গাঁৱৰ বাতাহী দিয়াত উপস্থিত হ'ল অগপনেতা ডাক্তৰ কমলাকান্ত কলিতা। যন্ত্ৰচালিত নাৱেৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বাতাহী দিয়া চৰৰ কেইবাটাও বানপীড়িত অঞ্চল পৰিভ্ৰমণ কৰি বানপীড়িত অঞ্চলসমূহ পৰিস্থিতিৰ বুজ লয়। বানৰ কবলত পৰি ঘৰ দুৱাৰ এৰি মাথাউৰিত আশ্ৰয় লোৱা বানাক্ৰান্ত ৰাইজৰ লগতো মত বিনিময় কৰে অগপৰ নেতাগৰাকীয়ে। প্ৰতিকূল বৰষুণৰ মাজতো নেতাগৰাকীয়ে জলমগ্ন হোৱা কেইবাটাও অঞ্চল পৰিভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লৈ শীঘ্ৰেই বানাক্ৰান্ত ৰাইজক স্থানীয় চক্ৰ বিষয়া আৰু গাঁওবুঢ়াসকলৰ দ্বাৰাই সাহায্য প্ৰদান কৰাৰ ব্যৱস্থা কৰিব বুলি ৰাইজক আশ্বাস দিয়ে। এতিয়া সব মানুহে জানে যে আমাৰ সবৰে বেমাৰ, এইটো বেমাৰটো হোৱাৰ কাৰণে গোটেই পৃথিৱীত হৈছে। আপোনালোকৰ আজি ইয়াতো চাৰিওফালে হৈ আছে, মানুহবিলাকে অলপ সাৱধান হ'ব লাগে। মই ইয়াত দেখিছোঁ যে বেছিভাগ মানুহে মুখত একো নাই, মুখত কাপোৰ, ঘৰত থকা কাপোৰ হ'লেও লৈ পেলাই থাকিব লাগে যাতে বেমাৰটো নিজৰো নহয় বেলেগৰো নহয়। এতিয়া কথা হ'ল যে এইটো আমি নিজে বাচি থাকিব লাগিব, সবেতো বাচি থাকিব লাগে। এতিয়া দুই নম্বৰ কথা হ'ল যে এতিয়া বানপানীৰ আমাৰ যিটো সমস্যা, এতিয়া পানীটো আজি বাঢ়ি আছে না বাঢ়ি আছে যে আমাৰ পানীৰ যিটো অৱস্থা হৈছে, আমি আমাৰ ডি চি আৰু হেৰিৰ লগত আমি আলোচনা কৰিছোঁ। আপোনালোকৰ রিলিফর কারণে বা চাউলের কারণে কোনো চিন্তা করব না লাগে। আমি ইতিমধ্যে আমার এই সমবায় আর আমার সভাপতি বতাহিয়াক সবকে কইছো যিমান চাউল লাগে লাগিব। এতিয়া আজি আমাক কৈছে যে মানুহবিলাকর তিরপাল হলে ভাল হয়, গরু ছাগল তিরপাল হলে ভাল হয়, আর এই তিরপালের সমস্যাটা আমি সমাধা করে দিম। কেন আমি সমাধা করে দিও আমি সভাপতি কইছো, আমি যে সমাধা করে দিবল আমার সমাধা করে দিই। কিন্তু আপনাদের এই বেমার পানির লগত বেমার আজার বহুত আহিব, সেইবিলাকৰ আপনাদের নিজে নিজে সাবধান হয়ে থাকব। আর আপনাদের যিখিনি আমার সাহায্য সরকারের পাব লাগে, রেশনের পৰা বা অন্য যিখিনি সামগ্রী পাব লাগে, সেইখিনি আমি সম্পূর্ণ আমার দায়িত্ব লৈ আপনার আমি পোৱাৰ ব্যবস্থা করে দিম। আর ইয়াত আমার সভাপতি সমবায় আছে, আমি নির্দেশ দি গৈছো মানে অতি সোনকালের পর চাউল বিতরণ করার কারণে, আর আমার সভাপতিও থাকবে পঞ্চায়েত। আর ইয়াত যেবিল মানুষ মানে পানীত ক্ষতিগ্রস্ত হয়েছে, সেই সকল মানুষের আমি যিখিনি দুখ হৈছে সেই দুখখিনি আমাৰ যেনেকে পাৰোঁ আমাৰ চৰকাৰৰ পৰা আমি সকলো ধৰণৰ আপোনালোকে সহায় পাব। এইখিনি কথা আপোনালোকক আমি মাত্ৰ আপোনালোকে নিজে নিজে অলপ সাৱধানে হৈ থাকিব, সাৱধান হৈ থাকিব, সবেই সাৱধান হৈ থকা দৰকাৰ। গৰৈমাৰীৰ পৰা আনোৱাৰ হুছেইনৰ ৰিপৰ্ট, এন ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।